চিৰাং জিলাৰ বিজনীত AIUDFৰ নিৰ্বাচনী সভা বিজনীস্থিত ডক্টৰ আম্বেদকাৰ সমূহীয়া ভৱনত অনুষ্ঠিত হয় এই নিৰ্বাচনী সভা। জোনিয়াৰ AIUDFৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলাম আৰু দলটোৰ মুখপাত্ৰ তথা সম্পাদক সম্পক কলিতাৰ উপস্থিতিত কংগ্ৰেছ সমৰ্থিত 19 নং থুৰিবাৰী মুকলি সমষ্টিৰ AIUDFৰ প্ৰাৰ্থী খলিলুৰ ৰহমানৰ সমৰ্থনত উক্ত নিৰ্বাচনী সভাৰ জৰিয়তে চলোৱা হয় নিৰ্বাচনী প্ৰচাৰ। বিটিচি নিৰ্বাচনত আমাৰ AIUDF আৰু কংগ্ৰেছৰ মিত্ৰতা হৈছে আৰু আমি 19টা ছিটত প্ৰতিদ্বন্দ্বিতা কৰি আছোঁ। কংগ্ৰেছে 13টাত কৰিছে আৰু আমি 6টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ আৰু আমাৰ নিৰ্বাচনী প্ৰচাৰ চলি আছে। আপোনালোকে নিশ্চয় জানে আজিৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে আমাৰ সভাপতি মোলনা বদৰুদ্দাজমল ডাঙৰীয়া আৰু ৰিপুণ বৰা ডাঙৰীয়াই হেলিকপ্টাৰযোগে আজিৰ পৰা প্ৰচাৰ আৰম্ভ কৰিছে। আজি পৰহি আৰু 5 তাৰিখ 3দিনীয়া কাৰ্যসূচীৰে তেওঁলোকে প্ৰায় 16খন প্ৰচাৰ সভা কৰিব। বিজনীৰ পৰা লিটন বসাকৰ ৰিপৰ্ট, দৈনিক টাইমছ।